নমস্কার প্ৰিয় দৰ্শক, আহিছো অন্য এক খবৰলৈ। লক্ষীমপুৰ ফতেহপুৰত জুই জ্বলাই প্ৰতিবাদ সাব্যস্ত কৰিলে কৃষক মুক্তি সংগ্ৰাম আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে। ছাত্ৰ বৃত্তিৰ নামত হোৱা কেলেংকাৰী তদন্ত নকৰাক লৈ বিজেপি চৰকাৰৰ বিৰুদ্ধে উজাৰ লেখিও। প্ৰতিবাদকাৰীয়ে চৰকাৰৰ বিৰুদ্ধে শ্লোগান দিয়াৰ লগতে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পুতলিকা দাহ কৰাও পৰিলক্ষিত হৈছে। লক্ষীমপুৰ ফতেহপুৰত পুনৰ জুই জ্বলাই প্ৰতিবাদ। ছাত্ৰবৃত্তিৰ নামত হোৱা কেলেংকাৰী তদন্ত নকৰা গোটৰ অভিযোগ চৰকাৰৰ বিৰুদ্ধে। অভিযোগ উত্থাপন কৰিলে কৃষক মুক্তি আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে। হিমন্ত বিশ্ব শৰ্মাৰ পুতলিকা দাহ, অসম চৰকাৰ হুঁচিয়াৰ, বিজেপি চৰকাৰ গো বেক, মনোনীল আৱাল গো বেক আদি শ্লোগান দি উত্তাল কৰি তুলিলে ফতেহপুৰৰ ৰাজপথ। পুনৰবাৰ জনাইছোঁ, লক্ষীমপুৰ ফতেহপুৰত পুনৰ জুই জ্বলাই প্ৰতিবাদ সাব্যস্ত। ছাত্ৰবৃত্তিৰ নামত হোৱা কেলেংকাৰী তদন্ত নকৰাক লৈ গোটৰ অভিযোগ চৰকাৰৰ বিৰুদ্ধে। অভিযোগ উত্থাপন কৰিলে কৃষক মুক্তি আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে। হিমন্ত বিশ্ব শৰ্মাৰ পুতলিকা দাহ, অসম চৰকাৰ হুঁচিয়াৰ, বিজেপি চৰকাৰ গো বেক, মামিনুল আৱাল গো বেক আদি শ্লোগান দি উত্তাল কৰি তুলিলে ফতেহপুৰৰ ৰাজপথ। লখিমপুৰ জিলা কৃষক মুক্তি সংগ্ৰাম সমিতিৰ অন্তৰ্গত পাব আঞ্চলিক কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ যৌথ উদ্যোগত আজি সংখ্যালঘু ছাত্ৰবৃত্তি যি কেলেংকাৰী হৈছে, এই কেলেংকাৰীৰ বিৰুদ্ধে উচিত তদন্ত হ'বৰ বাবে আজি আমি যি অৱস্থান ধৰ্মঘট লৈছোঁ, এই অৱস্থান ধৰ্মঘটৰ যোগেদিয়ে আমি অসম চৰকাৰৰ সংখ্যালঘু বোৰ্ডৰ অধ্যক্ষ মমিনুল আৱালক ক'ব বিচাৰিছোঁ যে আপোনালোকে ইতিমধ্যে আমি গম পাইছোঁ চি আই ডিয়ে তদন্ত দিছে, কিন্তু চি আই ডিয়ে তদন্ত দি খালি বহি থাকিলে নহ'ব। ইতিমধ্যে আমি গম পোৱাত আমাৰ লখিমপুৰ জিলা তথা আমাৰ নাহবৈচা সমষ্টিৰ অন্তৰ্গত যিসকল সংখ্যালঘু এলেকাত আমাৰ মাদ্ৰাছা স্কুল আছে, এই স্কুলবিলাকক এতিয়ালৈকে কোনো তদন্ত হোৱা নাই বা কোনো প্ৰধান শিক্ষক বা যিসকল দালাল ইয়াৰ লগত জড়িত কোনো এজনকো এতিয়ালৈকে তদন্তৰ আওতালৈ অনা নাই। আমি কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি আৰু ৰাইজৰ সহযোগত আমি দাবী জনাইছোঁ, অতি সোনকালে আমি ইতিমধ্যে আপোনালোকক গাই দিব বিচাৰিছোঁ যে যিসকল স্কুলত বৃহৎ কেলেংকাৰী হৈছে, আমাৰ সোণাপুৰ মাদ্ৰাছা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অধ্যক্ষ আলতাফ হুছেইন ডাঙৰীয়া তেখেতক তদন্তৰ আওতালৈ আনিব লাগে, মঙলমৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অধ্যক্ষ অৰুণিমা ভূঞাক তদন্তৰ আওতালৈ আনিব লাগে, যুৱনগৰ হাইস্কুলৰ অধ্যক্ষ সুৰুজ আলীক তদন্তৰ আওতালৈ আনিব লাগে, তিনিঠিঙীয়া বালিকা হাই মাদ্ৰাছাৰ অধ্যক্ষ ইদ্দিছ আলীক তদন্তৰ আওতালৈ আনিব লাগে, ফতেহপুৰ এম ই মাদ্ৰাছাৰ প্ৰধান শিক্ষক আব্দুল চুবানক তদন্তৰ আওতালৈ আনিব লাগে, পাব চাৰিআলিৰ হাই মাদ্ৰাছাৰ প্ৰধান শিক্ষক নুজামাল চৰকাৰক তদন্তৰ আওতালৈ আনিব লাগে, সোণাপুৰ ছিনিয়ৰ মাদ্ৰাছাৰ প্ৰধান শিক্ষক তথা যুৱনগৰ ডিমলাইট জাতীয় বিদ্যালয়ৰ প্ৰধান শিক্ষক হবিবুৰ ৰহমান, ইছলামপুৰ এম ই মাদ্ৰাছা বালিকা হাই মাদ্ৰাছা এইসকল স্কুলৰ প্ৰধান শিক্ষক বা প্ৰিন্সিপালক তদন্তৰ আওতালৈ আনিব লাগে। আমি ইতিমধ্যে গম পাইছোঁ এই অঞ্চলতে কিছুমান লিংকমেন মানে দালাল, সেই দালালৰ জৰিয়তে এই লুণ্ঠন কৰিছে দুখীয়া ছাত্ৰ ছাত্ৰী। আপোনালোকে আজি নিশ্চয় জানে যে যিসকল টকা পইচা থাকে সেইসকল মানুহে কেতিয়াও চৰকাৰী স্কুলত নপঢ়ায়, প্ৰাইভেট স্কুলতহে পঢ়ায়। আজিৰ দিনত চাওক যিসকল দুখীয়া ছাত্ৰ ছাত্ৰী। লখিমপুৰ জিলা কৃষক মুক্তি সংগ্ৰাম সমিতিৰ অন্তৰ্গত পাব আঞ্চলিক কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু ছাত্ৰ কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ এই প্ৰতিবাদক লৈ চৰকাৰে কিমান গুৰুত্ব প্ৰদান কৰিব ইয়াৰ পৰৱৰ্তী সময়তহে লক্ষণীয় হ'ব। এই খবৰটোৰ লগে লগে ষ্টুডিঅ' মোজাৰ পৰা বিদায় লৈছোঁ। পৰৱৰ্তী খবৰৰ বাবে চাই থাকিব একমাত্ৰ পি আই নিউজ, ৰাইজৰ দ্বাৰা ৰাইজৰ বাবে। ধন্যবাদ।